সায়েন্স এণ্ড টেকন'লজিৰ পৃথিৱীখনত আমি বিচৰা সকলো বস্তুৱেই পোৱাটো সম্ভৱ। কোনো বস্তুৱেই অসম্ভৱ নহয় আমাৰ কাৰণে। বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ উন্নতিৰ ফলত আজিৰ পৃথিৱীখন এডভান্স হৈ পৰিছে। লাহে লাহে মানুহবোৰৰ চাহিদাবোৰো এডভান্স এণ্ড স্মাৰ্ট হৈ পৰিছে। গতিকে মই আপোনালোকৰ চাহিদাৰ প্ৰতি লক্ষ্য ৰাখি বিচাৰি উলিয়াইছোঁ কিছুমান এনেকুৱা টাচু গেজেট। আমাৰ সৰু কণমানিসকলৰ বাবে আনিছোঁ এটা স্মাৰ্ট খেলৰ বস্তু, তাৰ লগতে আপোনাৰ আউটডোৰ চাইক্লিং কৰাৰ বাবে আনিছোঁ দুটা মষ্ট এডভান্স বাইচাইকেল। স্কেটবোৰ্ড প্ৰেমী বন্ধুসকলৰ বাবে আনিছোঁ এটা ইলেক্ট্ৰিক স্কেটবোৰ্ড। আৰু আজিৰ আকৰ্ষণীয় গেজেট এটা ইলেক্ট্ৰিক মাস্ক, যিটো ইউজ কৰিলে ভাইৰাছৰ পৰা আপুনি থাকিব বহুত দূৰত। যদি কৰা নাই চেনেলটো এতিয়াও ছাবস্ক্ৰাইব দেন এতিয়াই ছাবস্ক্ৰাইব কৰি লওক আৰু কুল হৈ বহি যাওক, উপভোগ কৰক আজিৰ কুল গেজেটবোৰ। পিকো দোস্ত, বৰ্তমানত টেকন'লজিৰ অগ্ৰগতিত আমাৰ বহুত ডাঙৰ ডাঙৰ কামবোৰ ছল্ভ হৈছে, আনহাতে কিছুমান আমাৰ বহুত ডাঙৰ ডাঙৰ ক্ষতিও হৈছে। বৰ্তমানৰ মানুহে এলেহুৱা হৈ যেন পৰিছে। গোটেই দিন ঘৰৰ ভিতৰত সোমাই থাকি মোবাইলত পাৰ কৰি ঘণ্টাৰ পিছত ঘণ্টা। আহিল সৰু ল'ৰা ছোৱালীৰ বিষয়। বৰ্তমানৰ সৰু ল'ৰা ছোৱালীবোৰেও স্ক্ৰীণতহে সময় পাৰ কৰি ভাল পায়। গতিকে পিকো হ'ল এনেকুৱা এটা আউটডোৰ গেমিং ডিভাইচ, যিটোৱে ল'ৰা ছোৱালী আউটডোৰত গেমিং কৰাত বা সময় পাৰ কৰাত সহায় কৰে। ডিভাইচটোৰ ভিতৰত মাল্টি কালাৰৰ LED থকাৰ লগতে এটা ভাইব্ৰেটৰো আছে, যিটোৱে সৰু ল'ৰা ছোৱালীবোৰক দিব পাৰে এটা আল্টিমেট মজা। দোস্ত, আপুনিও এবাৰ আপোনাৰ ল'ৰা ছোৱালীৰ বাবে নিশ্চয় এইটো ট্ৰাই কৰিব পাৰে। ডেছক্ৰিপশ্যনত লিংক নিশ্চয় চেক কৰিব। ড্ৰিম বাইক দোস্ত, আপুনি আপোনাৰ বাইচাইকেলখন আপগ্ৰেড কৰিলে নে আপুনি সেই আপোনাৰ বাপতি যুগৰ ট্ৰেডিশ্যনেল বাইচাইকেলখনতে আবদ্ধ আছে? জাগক দোস্ত, আই এম ইন্ট্ৰডিউচিং ড্ৰিম বাইক, যিটো বৰ্তমানৰ স্মাৰ্ট বাইচাইকেল। দোস্ত, আপুনি যদি সেই ট্ৰেডিশ্যনেল বাইচাইকেলখন চলাই ব'ৰ হৈ পৰিছে, এবাৰ এইখন বাইচাইকেল নিশ্চয় ট্ৰাই কৰিব। দোস্ত, আপুনি যদি 1 লাখ বা তাতকৈ বেছি টকা দি ভাল এটা বাইক এফৰ্ড কৰিব নোৱাৰে, দেন এইটো ইলেক্ট্ৰিক বাইক নিশ্চয় ট্ৰাই কৰক। আপুনি এই বাইকটো আপোনাৰ ইচ্ছামতে আপোনাৰ হাতে কেৰি কৰিব পাৰে, কাৰণ এইটো আপুনি ফ'ল্ড কৰিব পাৰিব। আপুনি যদি এনেকুৱা এটা কমফৰ্টেবল বাইক বিচাৰে, দেন ডেছক্ৰিপশ্যনত লিংকৰ পৰা নিশ্চয় পাৰ্চেছ কৰক। ব্লু দোস্ত, আজিৰ পৃথিৱীৰ যি পৰিস্থিতি, চাৰিওফালে ভাইৰাছে আৰু ভাইৰাছ, তাৰ লগতে দ্ৰুতগতিত নগৰীকৰণ আৰু উদ্যোগীকৰণে প্ৰদূষিত কৰি পেলাইছে আমাৰ চাৰিওফালৰ পৰিৱেশ। চাৰিওফালে অকল ধোঁৱায়ে ধোঁৱা, আৰু তাৰ বাবে আমাৰ মূৰৰ বিষ, ষ্টেঞ্চ আৰু বিভিন্ন বেমাৰ দেখা দিছে। গতিকে আজিৰ এই পৰিৱেশৰ প্ৰতি লক্ষ্য ৰাখি মই আপোনাক পৰিচয় কৰাইছোঁ এইটো মাস্কৰ লগত। এইটো এটা বৰ্তমানৰ মাস্ক, যিয়ে আপোনাৰ সকলো সময়তে ৰাখে হেপী আৰু বেমাৰমুক্ত, কাৰণ ইয়াৰ লগত লাগি আছে এটা মটৰ, যিয়ে আপোনাৰ উশাহ লোৱা বায়ু পিউৰিফাই কৰে এনি টাইম। আপুনি ইচ্ছা অনুযায়ী ইয়াৰ ফিল্টাৰবোৰ আপুনি ৰিপ্লেচো কৰিব পাৰে। দোস্ত, আপুনি বৰ্তমানত এইটো গেজেট নিশ্চয় ট্ৰাই কৰক, কাৰণ আমাৰ জীৱনটো বহুত মূল্যৱান। ডেছক্ৰিপশ্যনৰ লিংকৰ পৰা এতিয়াই পাৰ্চেছ কৰক। জেড বাইক দোস্ত, ইলেক্ট্ৰিক ফ'ল্ডেবল বাইকটো বহুত দেখিলে নহয়নে? এতিয়া পৰিচয় কৰাইছোঁ জেড বাইকৰ লগত। এইটো কোনো ফ'ল্ড হোৱা বাইচাইকেল নহয়, এইটো জাষ্ট এটা নৰ্মেল বাইচাইকেলৰ দৰে চিধা এটা বাইচাইকেল, বাট ইয়াৰ অভাৰঅল ডিজাইন জাষ্ট লাইক এ KTM বাইক। আপোনাৰ ষ্টাইলিছৰ কাৰণে আপুনি এইটো বাইচাইকেল নিশ্চয় ট্ৰাই কৰক। ইয়াৰ লগত লাগি থকা মটৰটো এটা হাই পাৱাৰফুল মটৰ, যিটো আপোনাক 75 পাৰ কিলোমিটাৰ পাৱাৰ আৱাৰ্ছত দি দিয়ে। ইয়াৰ বেটাৰীটো বহুতেই পাৱাৰফুল হয়, এবাৰ চাৰ্জ কৰিলে 17 আৱাৰ্ছলৈকে অনা হৈ চলি থাকে। নহয়নে পাৱাৰফুল বাইচাইকেল? দোস্ত, আপুনি যদি আপোনাৰ ট্ৰেডিশ্যনেল বাইচাইকেলখনক আপগ্ৰেড কৰিব বিচাৰে, দেন এইটো বাইচাইকেল নিশ্চয় ট্ৰাই কৰক। ডেছক্ৰিপশ্যনত লিংক পাই যাব। দোস্ত, আজিৰ এই গেজেটবোৰ মই বহুত বিচাৰি উলিয়াইছোঁ আপোনালোকৰ কাৰণে। গতিকে প্লিজ ভিডিঅ'টোত এটা লাইক দিব। যদি এনেকুৱা গেজেটৰ ভিডিঅ'বোৰ আৰু চাব বিচাৰে, দেন চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰিব। তেতিয়ালৈকে মই আহিছোঁ নতুন ভিডিঅ' লৈ। ষ্টে হোম, ষ্টে ছেফ।